গুড মৰ্ণিং বন্ধু বান্ধৱীসকল কি খবৰ আপোনালোকৰ আশা কৰোঁ আটাইৰে ভাল পোনপ্ৰথমে সকলোকে ইংৰাজী নৱবৰ্ষ দুহেজাৰ পঁচিছৰ শুভেচ্ছা আৰু শুভকামনা জনাইছোঁ নিত্যনৈমিত্তিক ধৰণে মই ৰাতিপুৱা সোনকালে শুই উঠিলোঁ আৰু উঠি কিনে বিচনাখন পৰিষ্কাৰ কৰিলোঁ বিচনাখন সোনকালে পৰিষ্কাৰ কৰিলে যিহেতু দিনটো ফৰকাল ফৰকাল লাগে সেয়েহে পৰিষ্কাৰ কৰি উঠি মই ভাত পানী বনালোঁ আৰু ভাত পানী বনাই উঠি মই সদায় গা পা ধুই ভগৱানৰ ওচৰত এক গছি ধূপ জ্বলোৱাৰ মোৰ এটা নিয়ম আছে সেয়ে প্ৰথমতে মূৰ্তিটো পৰিষ্কাৰ কৰিলোঁ আৰু মূৰ্তিটো পৰিষ্কাৰ কৰি উঠি ভগৱানৰ ওচৰত ধূপ গছি জ্বলালোঁ যিহেতু আজি দুহেজাৰ পঁচিছ বৰ্ষৰ প্ৰথম জানুৱে সেয়েহে মোৰ লগতে মোৰ ঘৰৰ পৰিয়াল আৰু সকলোৰে মংগল কামনা কৰি যাতে অনাগত দিনবোৰ সদায় ভালে যায় সেয়েহে ভগৱানৰ ওচৰত এতিয়া সেৱা জনালোঁ আৰু সেৱা জনাই ভাত পানী খাই উঠি মই অলপ পঢ়াত ব্যস্ত হ'লোঁ কাৰণ কিয়নো বিভিন্ন ধৰণৰ পৰীক্ষাবোৰ আহি আছে তাৰ কাৰণে মই যিহেতু প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু তাৰ লগে লগে আজিৰ পৰা নতুনকৈ ভিডিঅ' দিম বুলি ভাবিছোঁ আপোনালোকে যাতে মৰমবোৰ দি যায়